নমস্কাৰ। আকাশবাণী গুৱাহাটীৰ পুৱাৰ আঞ্চলিক বাতৰি পঢ়িছো প্ৰণীতা দেৱীয়ে। এতিয়াৰ প্ৰধান বাতৰিসমূহ হ'ল, প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আজি গুৱাহাটীত প্ৰায় 11,600 কোটি টকাৰ প্ৰকল্পৰ উদ্বোধন আৰু আধাৰশিলা স্থাপন, ৰাজ্যিক বিজেপিৰ কোৰ কমিটীৰ বৈঠকত প্ৰধানমন্ত্ৰীৰ অংশগ্ৰহণ, জলজীৱন মিছনৰ অধীনত ৰাজ্যত এতিয়ালৈকে প্ৰায় 73% লোকক পাইপযোগে খোৱাপানী যোগান ধৰা হৈছে বুলি মিছন সঞ্চালক কৈলাশ কাৰ্তিকৰ প্ৰকাশ, কাইলৈৰ পৰা ৰাজ্যৰ 10খন জিলাত তৃতীয় পৰ্যায়ৰ গুণোৎসৱ আৰু বিশাখাপট্টনমত অনুষ্ঠিত 5খনীয়া ক্ৰিকেট টেষ্ট শৃংখলাৰ দ্বিতীয়খন টেষ্টত ইংলেণ্ডৰ বিৰুদ্ধে এটা উইকেট নেহেৰুৱাকৈ কালি দ্বিতীয় ইনিংছত সংগ্ৰহ কৰা 28 ৰাণৰ পৰা আজি তৃতীয় দিনা ভাৰতৰ খেল। এতিয়া শুনক বিতং বাতৰি। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজি গুৱাহাটীত প্ৰায় 11,600 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰিবলগীয়া বিভিন্ন উন্নয়নমূলক প্ৰকল্পৰ উদ্বোধন আৰু আধাৰশিলা স্থাপন কৰিব। দুদিনীয়া ভ্ৰমণসূচীৰে কালি সন্ধিয়া গুৱাহাটীত উপস্থিত হোৱা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক বিমানবন্দৰত ৰাজ্যপাল গোলাপচান্দ কাটাৰীয়া আৰু মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই আদৰণি জনায়। অসমৰ বৰ্ণাঢ্য কৃষ্টি সংস্কৃতি প্ৰদৰ্শনেৰে প্ৰধানমন্ত্ৰীগৰাকীক আদৰি অনা হয়। তদুপৰি খানাপাৰাৰ পশু চিকিৎসা মহাবিদ্যালয় খেলপথাৰত প্ৰধানমন্ত্ৰীৰ সন্মানাৰ্থে ভাৰতীয় জনতা পাৰ্টীৰ মহিলা মৰ্চা আৰু যুৱ মৰ্চাই 1,00,000ৰো অধিক বন্তি প্ৰজ্বলন কৰে। আনহাতে নিশালৈ প্ৰধানমন্ত্ৰীয়ে ৰাজ্যিক বিজেপিৰ কোৰ কমিটীৰ বৈঠক এখনতো অংশগ্ৰহণ কৰে। উল্লেখযোগ্য যে প্ৰধানমন্ত্ৰীগৰাকীয়ে আজি গুৱাহাটীৰ পশু চিকিৎসা মহাবিদ্যালয় খেলপথাৰত হ'বলগীয়া এখন জনসভা সম্বোধন কৰিব। এই জনসভাৰ পৰাই শ্ৰীমোদীয়ে ভাৰ্চুৱেল পদ্ধতিৰে কেইবাটাও প্ৰকল্পৰ আধাৰশিলা স্থাপন কৰাৰ লগতে কিছুসংখ্যক প্ৰকল্প মুকলি কৰিব। শ্ৰীমোদীয়ে কামাখ্যা মন্দিৰৰ তীৰ্থযাত্ৰীসকলক বিশ্বমানৰ সুবিধা প্ৰদান কৰাৰ উদ্দেশ্যে প্ৰধানমন্ত্ৰীৰ উত্তৰ পূৰ্বাঞ্চল উন্নয়ন আঁচনিৰ অধীনত মা কামাখ্যা মন্দিৰ কৰিডৰৰ আধাৰশিলা স্থাপন কৰিব। এই প্ৰকল্পৰ ব্যয় 498 কোটি টকা নিৰ্ধাৰণ কৰা হৈছে। আনহাতে গুৱাহাটীৰ লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰৰ নতুন টাৰ্মিনেলৰ পৰা ধাৰাপুৰ তিনিআলি সংযোগী 358 কোটি টকা ব্যয় সাপেক্ষ চকৰীয়া পথ প্ৰকল্পৰো তেওঁ আধাৰশিলা স্থাপন কৰিব। প্ৰধানমন্ত্ৰীয়ে অসমমালাৰ দ্বিতীয় সংস্কৰণৰ অধীনত দক্ষিণ এছিয়া উপ প্ৰাদেশিক অৰ্থনৈতিক সহযোগিতাৰ অংশ হিচাপে 38খন সেতুকে ধৰি ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ 43টা পথক দুখৰীয়া পথলৈ উন্নীতকৰণৰ প্ৰকল্পৰ আধাৰশিলাও স্থাপন কৰিব। এই প্ৰকল্পসমূহৰ ব্যয় 3,444 কোটি টকা নিৰ্ধাৰণ কৰা হৈছে। অঞ্চলটোৰ ক্ৰীড়াক্ষেত্ৰৰ ব্যাপক সম্ভাৱনাসমূহক সুযোগ দিবলৈ গুৱাহাটীৰ নেহেৰু ষ্টেডিয়ামক ফিফাৰ মানসম্পন্ন ফুটবল ষ্টেডিয়ামলৈ উন্নীত কৰাৰ উদ্দেশ্যে 832 কোটি টকা ব্যয় সাপেক্ষ প্ৰকল্পৰো তেওঁ আধাৰশিলা স্থাপন কৰিব। শ্ৰীমোদীয়ে চন্দ্ৰপুৰত আন্তঃৰাষ্ট্ৰীয় মানৰ সুবিধা থকা 300 কোটি টকা ব্যয় সাপেক্ষ বহুমুখী ক্ৰীড়া প্ৰকল্পৰ আধাৰশিলা স্থাপন কৰিব। প্ৰধানমন্ত্ৰীগৰাকীয়ে গুৱাহাটীত 297 কোটি টকা ব্যয় সাপেক্ষ ঐক্য ভৱনৰো আধাৰশিলা স্থাপন কৰিব। স্বাস্থ্যখণ্ডৰ বিকাশ ত্বৰান্বিত কৰাৰ উদ্দেশ্যে প্ৰধানমন্ত্ৰীয়ে গুৱাহাটী চিকিৎসা মহাবিদ্যালয় চিকিৎসালয়ৰ 3,250 কোটি টকা ব্যয় সাপেক্ষ আন্তঃগাঁথনি প্ৰকল্পৰ আধাৰশিলা স্থাপন কৰিব। এই প্ৰকল্পৰ ফলস্বৰূপে গুৱাহাটী চিকিৎসা মহাবিদ্যালয় চিকিৎসালয়খন পূব ভাৰতৰ আটাইতকৈ বৃহৎ স্বাস্থ্যসেৱা কেন্দ্ৰ হিচাপে পৰিগণিত হ'ব। শ্ৰীমোদীয়ে কৰিমগঞ্জ জিলাৰ ৰাতাবাৰীত 578 কোটি টকা ব্যয় সাপেক্ষ এখন চিকিৎসা মহাবিদ্যালয়ৰ আধাৰশিলা স্থাপন কৰিব। আনহাতে প্ৰধানমন্ত্ৰী শ্ৰীমোদীয়ে দলবাৰীৰ পৰা জামুগুৰিলৈ 592 কোটি টকা ব্যয়েৰে নিৰ্মাণ কৰিবলগীয়া 4খৰীয়া পথ আৰু বিশ্বনাথ চাৰিআলিৰ পৰা গহপুৰলৈ 1,451 কোটি টকা ব্যয়েৰে নিৰ্মাণ কৰা 4খৰীয়া পথ প্ৰকল্প মুকলি কৰিব। এই প্ৰকল্পৰ জৰিয়তে ইটানগৰলৈ যাতায়াত উন্নীত হোৱাৰ লগতে অঞ্চলটোৰ সামগ্ৰিক অৰ্থনৈতিক উন্নয়ন ত্বৰান্বিত হ'ব। প্ৰধানমন্ত্ৰীৰ ভ্ৰমণৰ পৰিপ্ৰেক্ষিতত গুৱাহাটী মহানগৰীৰ নিৰাপত্তা ব্যৱস্থা কটকটীয়া কৰি তোলা হৈছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কালি কইনাধৰাৰ 1নম্বৰ ৰাজ্যিক অতিথিশালাত ৰাজ্যিক বিজেপিৰ কোৰ কমিটীৰ সৈতে এখন গুৰুত্বপূৰ্ণ বৈঠকত মিলিত হয়। বৈঠকখনত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা, কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল, ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতা, সাংগঠনিক সাধাৰণ সম্পাদক ৰবীন্দ্ৰ ৰাজু, সম্পাদক পুলক গোহাঁই, দীপ্তু ৰঞ্জন শৰ্মা, পল্লৱ লোচন দাস, কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলী আৰু মন্ত্ৰী ৰঞ্জিত কুমাৰ দাস উপস্থিত থাকে। প্ৰধানমন্ত্ৰী শ্ৰীমোদীয়ে মূলতঃ সমাগত লোকসভা নিৰ্বাচনক লৈ ৰাজ্যিক বিজেপিৰ কাম কাজৰ অগ্ৰগতিৰ খতিয়ান লয়। তদুপৰি কেন্দ্ৰীয় চৰকাৰ আৰু ৰাজ্য চৰকাৰৰ আঁচনিসমূহে সমাজৰ সকলো স্তৰৰ লোকক স্পৰ্শ কৰিব পাৰিছেনে নাই সেই সন্দৰ্ভতো প্ৰধানমন্ত্ৰীগৰাকীয়ে বুজ লয়। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ অসম ভ্ৰমণৰ পৰিপ্ৰেক্ষিতত গুৱাহাটী মহানগৰীত যান বাহন চলাচলৰ ক্ষেত্ৰত কিছু বাধা নিষেধ আৰোপ কৰা হৈছে। সেই অনুসৰি গুৱাহাটীৰ 27 আৰু 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত আজি পুৱা 4 বজাৰ পৰা সন্ধিয়া 6 বজালৈ চাৰিচকীয়া আৰু গধুৰ যান বাহনৰ চলাচলত নিষেধাজ্ঞা আৰোপ কৰা হৈছে। তদুপৰি জি এছ ৰোড, পাঞ্জাবাৰী ৰোড, 6 মাইল, নাৰেঙ্গী ৰোড, বেলতলা বজাৰ ৰোড, ত্ৰিপুৰা ৰোডত পুৱা 5 বজাৰ পৰা সন্ধিয়া 6 বজালৈ বাণিজ্যিক সামগ্ৰী কঢ়িয়াই নিয়া বাহন চলাচলৰ ক্ষেত্ৰত নিষেধাজ্ঞা আৰোপ কৰা হৈছে। অৱশ্যে যান বাহনৰ পৰিস্থিতিৰ ওপৰত নিৰ্ভৰ কৰি অসম ৰাজ্যিক পৰিবহণ নিগমৰ অধীনৰ বাছ আৰু চিটি বাছসমূহৰ চলাচলৰ ব্যৱস্থা কৰা হ'ব। এই সময়ছোৱাত এম্বুলেন্স, অগ্নি নিৰ্বাপক বাহিনীৰ গাড়ীকে ধৰি
জৰুৰীকালীন সেৱাত নিয়োজিত গাড়ীৰ চলাচলৰ ক্ষেত্ৰত কোনো বাধা আৰোপ কৰা হোৱা নাই। ৰাজস্থান উচ্চ ন্যায়ালয়ৰ ন্যায়াধীশৰূপে কৰ্মৰত বিজয় বিষ্ণয়ে কাইলৈ গুৱাহাটী উচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ হিচাপে শপত গ্ৰহণ কৰিব। ৰাজভৱনত কাইলৈ হ'বলগীয়া এটা অনুষ্ঠানত ৰাজ্যপাল গোলাবচান্দ কাটাৰিয়াই তেওঁক শপত বাক্য পাঠ কৰোৱাব। জলজীৱন মিছনৰ অধীনত ৰাজ্যত প্ৰায় 73% লোকক পাইপযোগে বিশুদ্ধ খোৱাপানী যোগান ধৰা হৈছে। কালি আকাশবাণী গুৱাহাটীৰ দৃষ্টিপাত অনুষ্ঠানত এই বিষয়ে প্ৰকাশ কৰি জলজীৱন মিছনৰ মিছন সঞ্চালক কৈলাশ কাৰ্তিকে কয় যে প্ৰতিমাহে প্ৰায় 3 লাখ নতুন সংযোগ দি থকা হৈছে। জলজীৱন মিছনৰ কাম আৰম্ভ কৰাৰ সময়ত ৰাজ্যত 1.1% লোকেহে পাইপেৰে খোৱাপানী পাইছিল বুলি উল্লেখ কৰি শ্ৰীকাৰ্তিকে এই ক্ষেত্ৰত উল্লেখযোগ্য অগ্ৰগতি লাভ কৰা বুলি মন্তব্য কৰে। এতিয়ালৈকে প্ৰায় 50 লাখ পৰিয়ালক এই আঁচনিৰ অধীনত পানী যোগান ধৰা হৈছে বুলিও শ্ৰীকাৰ্তিকে মন্তব্য কৰে। আনহাতে চলিত বছৰৰ মাৰ্চৰ ভিতৰত এই আঁচনিৰ অধীনত 78-80% লোকক সামৰি লোৱাৰ লক্ষ্য নিৰ্ধাৰণ কৰা হৈছে বুলিও তেওঁ উল্লেখ কৰে। ইয়াৰ লগতে চলিত বছৰৰ ডিচেম্বৰৰ ভিতৰত আঁচনিৰ কাম শেষ কৰাৰ বাবে পৰিকল্পনা কৰা হৈছে বুলি শ্ৰীকাৰ্তিকে প্ৰকাশ কৰে। খোৱাপানীৰ মান, পৰিমাণ আৰু নিয়মীয়া যোগান অব্যাহত থাকিলে ৰাজ্যবাসীয়ে বিশুদ্ধ খোৱাপানী লাভ কৰাটো নিশ্চিত বুলি উল্লেখ কৰি তেওঁ কয় যে আঁচনিখনত জড়িত বিষয়া কৰ্মচাৰীসকলে এই ক্ষেত্ৰত বিশেষভাৱে মনোনিৱেশ কৰাৰ প্ৰয়োজন আছে। আপোনালোকে বাতৰি শুনিছে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পৰা। শ্ৰোতাসকলে এই বাতৰি আমাৰ ইউটিউব চেনেল এয়াৰ নিউজ গুৱাহাটী অথবা নিউজ অন এয়াৰ এপযোগেও শুনিব পাৰিব। ৰাজ্যত গুণগত শিক্ষাৰ মান নিশ্চিতকৰণৰ প্ৰয়াসৰ অংশ হিচাপে কাইলৈৰ পৰা 10খন জিলাত তৃতীয় পৰ্যায়ৰ গুণোৎসৱ অনুষ্ঠিত হ'ব। অহা 8 ফেব্ৰুৱাৰীত অন্ত পৰিবলগীয়া এই তৃতীয় পৰ্যায়ৰ মূল্যায়নত বঙাইগাঁও, দৰং, ডিব্ৰুগড়, গোৱালপাৰা, কাছাৰ, নলবাৰী, মৰিগাঁও, ডিমাহাচাও, মাজুলী আৰু পশ্চিম কাৰ্বি আংলং জিলাৰ মুঠ 11,933খন বিদ্যালয়ক সামৰি লোৱা হৈছে। এই পৰ্যায়ত এই 10খন জিলাৰ প্ৰথম শ্ৰেণীৰ পৰা নৱম শ্ৰেণীলৈ অধ্যয়নৰত 10,92,360 ছাত্ৰ ছাত্ৰীক মূল্যায়ন কৰা হ'ব। এইবাৰ মূল্যায়নত মন্ত্ৰী, সাংসদ, বিধায়ক, মুখ্য কাৰ্যবাহী সদস্য, ভাৰতীয় অসামৰিক সেৱাৰ বিষয়া, ৰাজ্য চৰকাৰৰ প্ৰথম আৰু দ্বিতীয় শ্ৰেণীৰ বিষয়াসহ মুঠ 4,968 ব্যক্তি বহি মূল্যায়ক হিচাপে থাকিব। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে প্ৰতিষ্ঠা কৰা ভাৰত বাংলাদেশ সীমান্তৰ শ্ৰী শ্ৰীধাম ৰামৰায় কুটি সত্ৰ পুনৰ উন্নয়নৰ বাবে সাংসদ প্ৰদ্যুৎ বৰদলৈয়ে বিশেষ ব্যৱস্থা গ্ৰহণ কৰিছে। এই উপলক্ষে বটদ্ৰৱা থানৰ মৃত্তিকা, আকাশী গংগাৰ জল, ঠগা আৰু গুণমালা পুথিলৈ বটদ্ৰৱা থানৰ এটা 25 জনীয়া ভকত বৈষ্ণৱৰ দল আজি শ্ৰী শ্ৰীধাম ৰামৰায় কুটি সত্ৰলৈ ৰাওনা হ'ব। নগাঁও সংসদীয় সমষ্টিৰ সাংসদ প্ৰদ্যুৎ বৰদলৈয়ে কালি নগাঁৱৰ আৱৰ্তভৱনত এই কথা সদৰি কৰে। তেওঁ কয় যে গুৰুজনাই স্থাপন কৰা বাংলাদেশ সীমান্তৰ শ্ৰী শ্ৰীধাম ৰামৰায় কুটি সত্ৰ জহী হৈ যোৱাৰ উপক্ৰম হৈছিল। সেয়েহে সংসদীয় পুঁজিৰ বিশেষ অনুমতি লৈ 25 লাখ টকাৰ ব্যয় সাপেক্ষে শ্ৰী শ্ৰীধাম ৰামৰায় কুটি সত্ৰৰ গৃহ আৰু বহা নিৰ্মাণ কৰা হৈছে। আজি বৰদুৱাৰৰ পৰা এটা 25 জনীয়া ভকত বৈষ্ণৱৰ দল গৈ তাত উপস্থিত হ'ব আৰু কাইলৈ নৱনিৰ্মিত গুৰুগৃহত নাম প্ৰসংগৰে শ্ৰী শ্ৰীধাম ৰামৰায় কুটি সত্ৰ পুনৰ প্ৰাণ পাই উঠিব। এই অনুষ্ঠানত বৰপেটা আৰু মধুপুৰ সত্ৰৰ ভকত বৈষ্ণৱসকলেও অংশগ্ৰহণ কৰিব বুলি তেওঁ জানিবলৈ দিয়ে। বিশ্ব কৰ্কট ৰোগ দিৱস আজি বিভিন্ন কাৰ্যসূচীৰে বিশ্বজুৰি পালন কৰা হৈছে। এই ৰোগ সম্পৰ্কে প্ৰয়োজনীয় শিক্ষাৰ প্ৰসাৰ আৰু সজাগতা সৃষ্টিৰ জৰিয়তে প্ৰতিবছৰে এই ৰোগত আক্ৰান্ত 1,00,000 লোকৰ জীৱন ৰক্ষা কৰাই এই দিৱসৰ মূল উদ্দেশ্য। উল্লেখযোগ্য যে বিশ্বব্যাপী মৃত্যুৰ মুখ্য কাৰকসমূহৰ ভিতৰত কৰ্কট ৰোগ অন্যতম ৰূপে বিবেচিত হৈছে। এই ৰোগত আক্ৰান্ত প্ৰত্যেক 6গৰাকী ৰোগীৰ ভিতৰত 1গৰাকীৰ মৃত্যু হয় আৰু ইয়াৰ ফলত প্ৰায় প্ৰতিটো পৰিয়াল প্ৰভাৱিত হয়। বিশ্বত 2022 চন পৰ্যন্ত আনুমানিক 2 কোটি লোক নতুনকৈ এই ৰোগত আক্ৰান্ত হৈছে আৰু 97 লাখ লোকৰ এই ৰোগত মৃত্যু হৈছে। বিশ্ব স্বাস্থ্য সংস্থাই প্ৰকাশ কৰা মতে 2050 চনলৈকে কৰ্কট ৰোগৰ বোজা প্ৰায় 77% বৃদ্ধি পাব। ইয়াৰ ফলত স্বাস্থ্য প্ৰণালী আৰু জনসাধাৰণৰ ওপৰত হেঁচা বৃদ্ধি পাব। স্তন, হাওঁফাও, মলাশয় আৰু মলনলী তথা মূত্ৰাশয় গ্ৰন্থিৰ কৰ্কট ৰোগত আক্ৰান্ত হোৱা ৰোগীৰ সংখ্যাই সৰ্বাধিক। 2020 চনত স্তনৰ কৰ্কট ৰোগত সৰ্বাধিক লোক আক্ৰান্ত হৈছিল আৰু হাওঁফাওৰ কৰ্কট ৰোগৰ বাবে আটাইতকৈ বেছি সংখ্যক লোকৰ মৃত্যু হৈছিল। ভাৰতীয় চিকিৎসা গৱেষণা পৰিষদৰ ৰাষ্ট্ৰীয় কৰ্কট ৰোগ পঞ্জীয়ন কাৰ্যসূচীৰ তথ্য অনুসৰি 2023 চনত ভাৰতৰ 3,40,000ৰো অধিক মহিলা জৰায়ুমুখৰ কৰ্কট ৰোগত আক্ৰান্ত হৈছিল। কেন্দ্ৰীয় চৰকাৰে মণিপুৰৰ জনসাধাৰণৰ হিতাৰ্থে কেতবোৰ গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিবলৈ ওলাইছে। নতুন দিল্লীত কালি কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ সৈতে হোৱা বৈঠকৰ অন্তত মণিপুৰৰ মুখ্যমন্ত্ৰী এন বীৰেন সিঙে এইদৰে প্ৰকাশ কৰে। বৈঠকত শ্ৰীসিঙে ৰাজ্যখনৰ বাবে সৰ্বাধিক গুৰুত্বপূৰ্ণ বিষয়সমূহ শ্ৰীশ্বাহৰ সৈতে আলোচনা কৰে। পাছত তেওঁ নৰ্থ ব্লকত গৃহ মন্ত্ৰালয়ৰ জ্যেষ্ঠ বিষয়াসকলক সাক্ষাৎ কৰে। পাছত মুখ্যমন্ত্ৰীগৰাকীয়ে মণিপুৰত শান্তি বৰ্তাই ৰখাৰ বাবে গ্ৰহণ কৰা ব্যৱস্থা সম্পৰ্কে হোৱা আলোচনা ফলপ্ৰসূ আছিল বুলিও মন্তব্য কৰে। বিশাখাপট্টনমত অনুষ্ঠিত
পাঁচখনীয়া ক্ৰিকেট টেষ্ট শৃংখলাৰ দ্বিতীয়খন টেষ্টৰ আজি তৃতীয় দিনা ভাৰতে ইংলেণ্ডৰ বিৰুদ্ধে এটা উইকেট নেহেৰুৱাকৈ কালি দ্বিতীয় ইনিংছত সংগ্ৰহ কৰা 28 ৰাণৰ পৰা খেল আৰম্ভ কৰিব। ভাৰত হাতত 10 উইকেট বাকী থকা অৱস্থাত ইংলেণ্ডতকৈ সামগ্ৰিকভাৱে 171 ৰাণত আগবাঢ়ি আছে। কালি দিনান্তত ৰোহিত শৰ্মাই 13 আৰু যশস্বী জয়ছৱালে 15 ৰাণ কৰি খেলি আছিল। ইয়াৰ পূৰ্বে ইংলেণ্ডে 253 ৰাণত প্ৰথম ইনিংছ সামৰে। ভাৰতৰ হৈ জছপ্ৰীত বুমৰাই 6টা উইকেট দখল কৰে। ইয়াৰ লগে লগে খেলুৱৈগৰাকী টেষ্ট ক্ৰিকেটৰ ইতিহাসত কম সময়ৰ ভিতৰত 150টা উইকেট দখল কৰা ভাৰতীয় বেগী বলাৰৰূপে পৰিগণিত হয়। ইয়াৰ আগেয়ে ভাৰতৰ যশস্বী জয়ছৱালৰ 17 ৰাণৰ সহায়ত প্ৰথম ইনিংছত ভাৰতে 396 ৰাণ সংগ্ৰহ কৰে। যশস্বী জয়ছৱালে 19টা ফ'ৰ আৰু 7টা ছিক্সৰ সহায়ত 209 ৰাণ কৰে। ইংলেণ্ডৰ হৈ জেমছ এণ্ডাৰছন, শুৱেব বছিৰ আৰু ৰেহান আহমেদে 3টাকৈ উইকেট দখল কৰে। জয়পুৰত অনুষ্ঠিত 2024 বৰ্ষৰ ৰাষ্ট্ৰীয় মল্লযুঁজ প্ৰতিযোগিতাৰ উদ্বোধনী এখন খেলত সুনীল কুমাৰে মনোজ কুমাৰক 9-1 ফলাফলত পৰাভূত কৰি 87 কিলোগ্ৰাম শাখাত পদক লাভ কৰে। আনহাতে 60 কিলোগ্ৰাম শাখাৰ ফাইনেলত জ্ঞানেন্দ্ৰই প্ৰাক্তন বিশ্ব কেডেট চেম্পিয়ন সুৰজ বশিষ্ঠক 3-2 ফলাফলত পৰাভূত কৰি সোণৰ পদক লাভ কৰে। 103 কিলোগ্ৰাম শাখাৰ আন এখন খেলত নবীনে হৰদীপক 5-1 ফলাফলত পৰাভূত কৰি সোণৰ পদক অৰ্জন কৰে। পাকিস্তানৰ ইছলামাবাদত অনুষ্ঠিত ডেভিছ কাপ টেনিছ প্ৰতিযোগিতাৰ এখন খেলত ৰামকুমাৰ ৰামানাথন আৰু শ্ৰীৰাম বালাজীৰ জয়েৰে ভাৰতে পাকিস্তানক 2-0 ব্যৱধানত পৰাস্ত কৰিছে। গ্ৰুপ ওৱানৰ প্ৰথম ৰাউণ্ডৰ এখন খেলত ৰামকুমাৰে পাকিস্তানৰ আইছাম উল হক কুৰেশ্বিক 6-7, 7-6, 6-0 ছেটত পৰাস্ত কৰাৰ বিপৰীতে আন এখন খেলত শ্ৰীৰাম বালাজীয়ে আকিল খানক 7-5, 6-3 পোনপটীয়া ছেটত পৰাস্ত কৰে। কাইলৈ ডেভিছ কাপৰ ডাবলছ আৰু ৰিভাৰ্ছ ছিংগলছৰ খেল অনুষ্ঠিত হ'ব। এতিয়া শুনক আজি গুৱাহাটীৰ পৰা প্ৰকাশিত দৈনিক বাতৰি কাকতৰ প্ৰথম পৃষ্ঠাৰ বাতৰিত চমু অৱলোকন যদুমণি শইকীয়াৰ পৰা। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী দুদিনীয়া ভ্ৰমণসূচীৰে কালি গুৱাহাটীত উপস্থিত হোৱা আৰু প্ৰধানমন্ত্ৰীগৰাকীক জনতাই আদৰণি জনোৱা তথা বিজেপিৰ জ্যেষ্ঠ নেতা লালকৃষ্ণ আদৱানীক ভাৰতৰত্ন প্ৰদানৰ বাতৰি আজি গুৱাহাটীৰ পৰা প্ৰকাশিত প্ৰায়কেইখন প্ৰধান বাতৰি কাকতে প্ৰথম পৃষ্ঠাত মুখ্য বাতৰি হিচাপে ভিন ভিন শিৰোনামেৰে প্ৰকাশ কৰিছে। অসমীয়া প্ৰতিদিন কাকতে এই বাতৰিটো বৰঝাৰ বিমানবন্দৰত গায়ন বায়ন 3000 শিল্পীৰ প্ৰধানমন্ত্ৰীক বিপুল আদৰণি মোদীময় মহানগৰী শিৰোনামেৰে প্ৰথম পৃষ্ঠাৰ মুখ্য বাতৰি হিচাপে প্ৰকাশ কৰিছে। একেটা বাতৰিকে নিয়মীয়া বাৰ্তা কাকতে মোদীময় মহানগৰীত উদ্বেলিত জনগণ আৰু অসমীয়া খবৰ কাকতে মোদীয়ে মহিলা মহানগৰবাসীক শিৰোনামেৰে প্ৰথম পৃষ্ঠাৰ মুখ্য বাতৰিত স্থান দিছে। দৈনিক অসম কাকতে এই বাতৰিটোৰ সমান্তৰালকৈ অসম সাহিত্য সভাৰ বাৰপূজীয়াৰ পাছুৰজা সমন্বয় ক্ষেত্ৰত চলি থকা অসম সাহিত্য সভাৰ বিশেষ অধিৱেশনৰ সামৰণিৰ বাতৰিটোক প্ৰথম পৃষ্ঠাত গুৰুত্ব সহকাৰে প্ৰকাশ কৰিছে। দি আছাম ট্ৰিবিউন কাকতে প্ৰধানমন্ত্ৰীৰ অসম ভ্ৰমণৰ বাতৰিটোৰ সমান্তৰালকৈ লালকৃষ্ণ আদৱানীলৈ ভাৰত ৰত্ন বঁটা প্ৰদানৰ বাতৰিটোক প্ৰথম পৃষ্ঠাৰ মুখ্য বাতৰি হিচাপে প্ৰকাশ কৰিছে। বাতৰিটোৰ শিৰোনাম এল কে আদৱানী টু বি এৱাৰ্ডেড ভাৰত ৰত্ন। দ্য চেণ্টিনেল কাকতে ডনাৰ মন্ত্ৰালয়ে অসমৰ 4টা প্ৰকল্পৰ বাবে 211.67 কোটি টকা মোকলাই দিয়াৰ এটা বাতৰি প্ৰথম পৃষ্ঠাত গুৰুত্ব সহকাৰে প্ৰকাশ কৰিছে। আমাৰ অসম কাকতে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ অভিযোগৰ ভিত্তিত সমাগত লোকসভা নিৰ্বাচনৰ মিত্ৰতাৰ সন্দৰ্ভত প্ৰস্তুত কৰা এটা বাতৰি প্ৰথম পৃষ্ঠাত গুৰুত্ব সহকাৰে প্ৰকাশ কৰিছে। বাতৰিটোৰ শিৰোনাম ধুবুৰী কৰিমগঞ্জত আজমল হিমন্ত বিশ্বই বুজাবুজি কৰিছে কংগ্ৰেছৰ অভিযোগ। নগাঁও লোকসভাত এ আই ইউ ডি এফৰ প্ৰাৰ্থী আমিনুল। দৈনিক জনমভূমি কাকতে প্ৰদেশ কংগ্ৰেছৰ প্ৰাৰ্থিত্ব কেন্দ্ৰীয় সংঘাতক লৈ প্ৰস্তুত কৰা এটা বাতৰি প্ৰথম পৃষ্ঠাত স্থান দিছে। বাতৰিটোৰ শিৰোনাম তিনিজনীয়া পেনেল প্ৰকাশৰ পিছতে সংঘাত আৰম্ভ, প্ৰাৰ্থিত্বক লৈ অসম কংগ্ৰেছত শীতল যুদ্ধ। আজি প্ৰকাশিত অন্যান্য বাতৰিৰ ভিতৰত আছে কাইলৈৰ পৰা বিধানসভাৰ বাজেট অধিৱেশন, ৰাজ্যৰ 9,000+ টিউটৰে কাইলৈ পালন কৰিব কৰ্মবিৰতি, অৱশেষত প্ৰবঞ্চক মানক চলিহা গ্ৰেপ্তাৰ, কোৰ কমিটিৰ বৈঠকত টাৰ্গেট সম্পূৰ্ণ কৰাৰ নিৰ্দেশ মোদীৰ, তেজপুৰত 2 আমেৰিকানক গ্ৰেপ্তাৰ, বিহিলে জৰিমনা, নিজৰ মৃত্যু সংবাদেৰে পুনম পাণ্ডেৰ মাৰ্কেটিং ইত্যাদি। এয়াই আছিল আজি গুৱাহাটীৰ পৰা প্ৰকাশিত বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাৰ বাতৰিৰ চমু অৱলোকন। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আজি গুৱাহাটীত প্ৰায় 11,600 কোটি টকাৰ প্ৰকল্পৰ উদ্বোধন আৰু আধাৰশিলা স্থাপন, ৰাজ্যিক বিজেপিৰ কোৰ কমিটিৰ বৈঠকত প্ৰধানমন্ত্ৰীৰ অংশগ্ৰহণ, জলজীৱন মিছনৰ অধীনত ৰাজ্যত এতিয়ালৈকে প্ৰায় 73% লোকক পাইপযোগে খোৱাপানী যোগান ধৰা হৈছে বুলি মিছন সঞ্চালক কৈলাশ কাৰ্তিকৰ প্ৰকাশ, কাইলৈৰ পৰা ৰাজ্যৰ 10খন জিলাত তৃতীয় পৰ্যায়ৰ গুণোৎসৱ আৰু বিশাখাপট্টনমত অনুষ্ঠিত 5খনীয়া ক্ৰিকেট টেষ্ট শৃংখলাৰ দ্বিতীয়খন টেষ্টত ইংলেণ্ডৰ বিৰুদ্ধে 1টা উইকেট নেহেৰুৱাকৈ কালি দ্বিতীয় ইনিংছত সংগ্ৰহ কৰা 28 ৰাণৰ পৰা আজি তৃতীয় দিনা ভাৰতৰ খেল।
পুৱাৰ আঞ্চলিক বাতৰি মানে নমস্কাৰ।